हेलो स्टूडेंट कॉल एट नोटिंग बिल्ले पुन पोर्टल में हॉकल उके स्वागत हमने सु इतिमौजे हॉकल वे गम पैसा जे एकारो आरु बारो मेर पड़ा मैट्रिक आरु उच्चतर माध्यमिक का शुरुआत पड़ी का हमो आरंभ होगा हे गोती के एबर कोविड नजीन और परिस्थिति रूप रोध भित्ति कोई के बाद नोटुन नियो मेरे पड़ी का अनुचित हो मेट्रिक और पूर्वे सेवा कर्जलियत गुरुत्वपूर्ण बैठक एबार मेट्रिक केबाटा उन्नतु नियम आगंतुक मेट्रिक परीक्षार बाबे सेवाय परीक्षार्थीर बाबे ग्रहण करिसे विशेष नियम कोविड 19 र भयावह प्रभाव परिल शिक्षा खण्डत कोविडर बाबे पूर्वत कय एबार पलम कय अनुष्ठित हबो हाई स्कूल शिक्षांत परीक्षा 30% पाठ्यक्रम कर्तनरे सेवाय पाथिबो एबार मेट्रिक परीक्षा कोविडर परा परित्राण पाबले राज्यत बलबत करा होइसिल लकडाउन जार बाबे क्षतिग्रस्त होइसिल मेट्रिकर परीक्षार्थी हकल जार बाबे राज्यर विद्यालय समूहर शिक्षा वर्ष डिसेम्बरर परिवर्ते मार्च महलै वृद्धि करिसे शिक्षा विभागे केवल परीक्षा पलम कय अनुष्ठित पाठ्यपति कर्तनै नहय कोविड 19र बाबे वृद्धि हबो परीक्षा केन्द्र पूर्वत कय 18टा परीक्षा केन्द्र वृद्धि करा हबो एबार मेट्रिक परीक्षात लगते हलनी हबो मेट्रिकर बही मूल्यायन व्यवस्थाओ डिजिटल व्यवस्था रे एबार मेट्रिकर बही मूल्यायन करिबो सेबाय बही मूल्यायन जते तत्क्षणात करिबो पारि तार भाबे ग्रहण करा होइसे व्यवस्था उल्लेखजोग्य जे विगत बरहत 10 फेब्रुवारी पुरा आरंभ होइसिल हाई स्कूल शिक्षांत परीक्षा पाठ्यक्रम किसु आमी कमाई दिसु किसुमान सब्जेक्टर आमी एवरेज आमी 30% मान कमाई दिया होइसे जेनरली आमी परीक्षाटु फेब्रुवारी माहत 15-16 तारिखे आरंभ करु এই বছৰ আমি যেহেতু ফেব্ৰুৱাৰী লৈকে পঢ়িবলৈ সুবিধা কৰি দিছোঁ গতিকে গোটেইখিনি নিৰ্ভৰ কৰিব পৰিস্থিতি সাপেক্ষে কি হয় কোভিডে কি ৰূপ লয় পৰীক্ষা পাতাৰ কাৰণে আকৌ যেতিয়া ছ'চিয়েল ডিষ্টেন্সিং নৰ্মছ আদি যদি পালন কৰিব লগা হয় তেতিয়াহ'লে অলপ বেলেগ ধৰণৰ প্ৰক্ৰিয়া ল'ব লগা হ'ব পাৰে চিচাই যোগে য'ত আগতে আমাৰ সৰহসংখ্যক ছাত্ৰ ছাত্ৰী আছিল যিবিলাক চেণ্টাৰত আমি সেইবিলাকক কনচিডাৰ কৰি এই বছৰ আমি 18টা নতুন চেণ্টাৰ অলৰেডি ক্ৰিয়েট কৰিছোঁ যাতে সেইবিলাক চেণ্টাৰত কোনো অসুবিধা নহয় আৰু আমি প্ৰায় চাই লৈছোঁ যাতে ছ'চিয়েল ডিষ্টেন্সিং নৰ্মছ হৈও চেণ্টাৰবিলাকত পৰীক্ষা পাতিব পৰা হয় এটা সুবিধা টাইপ আমি ভাবি লৈছোঁ আৰু এটা কম্পিউটাৰাইজ চিষ্টেম এটা য'ত ডিজিটেলি মাৰ্কিংটো লোৱা যাব আৰু ডিজিটেলি বস্তুবিলাক কৰা যাব আৰম্ভ পৰা আমি কৰিম একদম বিদ্যালয়ৰ পৰা আৰম্ভ কৰি একেবাৰে জোনলৈকে এতিয়া হৈছে উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা যিসকলে 2021 চনত দিম বুলি ভাবিছে সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে কি কি বিশেষ ব্যৱস্থা এইবাৰ লোৱা হ'ব সেই বিষয়ে জনাবলৈ সেই নিয়মসমূহ কি কি তোমালোকে চাই যোৱা মহামাৰী কৰোণা ভাইৰাছে জোৰলা কৰা পৰীক্ষাৰ্থীসকলৰ ভৱিষ্যতৰ কথা চিন্তা কৰি এইবাৰ পৰীক্ষা ট্ৰাক কৰিব 30% পাঠ্যক্ৰম মানে ছাত্ৰ ছাত্ৰীসকলৰ 30% পাঠ্যক্ৰম কমাই দিয়া হ'ব উচ্চতৰ মাধ্যমিকৰ যিসকলে পৰীক্ষা দিব সেইসকলৰ তদুপৰি পৰীক্ষা স্বচ্ছভাৱে অনুষ্ঠিত কৰিবলৈ হাতত লৈছে আন কেইবাটাও পদক্ষেপ পূৰ্বে পৰীক্ষা সুচাৰুৰূপে সম্পন্ন কৰিব নোৱাৰা বহু কেন্দ্ৰ কৰ্তন কৰিব শিক্ষা সংঘতে তদুপৰি এইবাৰ প্ৰথমবাৰৰ বাবে পৰীক্ষা কেন্দ্ৰৰ দায়িত্ব থকা শিক্ষানুষ্ঠানৰ মুৰব্বীয়ে নিজৰ দক্ষতাৰ ওপৰত নিশ্চিত পত্ৰত স্বাক্ষৰ কৰি দিব লাগিব শিক্ষা সংঘৰ সচিবক সমান্তৰালভাৱে প্ৰতিটো কেন্দ্ৰত সুউচ্চ দেৱালয় CCTV কেমেৰা নিকটৱৰ্তী ডাকঘৰ চিকিৎসালয় থকাটো হ'ব বাঞ্ছনীয় উল্লেখিত এই নীতি নিয়ম নথকা এনে বহু পৰীক্ষা কেন্দ্ৰই এইবাৰ পৰীক্ষা পৰিচালনা কৰাৰ সুযোগ নাপাব বুলি স্পষ্ট কৰিছে শিক্ষা সংঘৰ সচিব ডক্টৰ ৰমেশ চন্দ্ৰ চুতীয়াই আনহাতে শৈক্ষিক অনুমতি আৰু স্বীকৃতিৰ ক্ষেত্ৰতো আগন্তুক দিনবোৰত সাধিব সংস্কাৰ বিষয়া কৰ্মচাৰীৰ পদোন্নতিৰ পৰা নিযুক্তিলৈ এক আশাৰ সঞ্চাৰ সৃষ্টি কৰা হ'ব বুলি অৱগত কৰিছে সচিবগৰাকীয়ে ইফালে পূৰ্বৰ লেখীয়াকৈ এইবাৰো শীৰ্ষ 10 স্থানৰ ফলাফল অক্ষুণ্ণ থাকিব বুলি মন্তব্য কৰিছে শিক্ষা সংঘৰ অধ্যক্ষ ডক্টৰ দয়ানন্দ বৰগোহাঁয়ে তো এইখিনিয়ে হৈছে কিছুমান গুৰুত্বপূৰ্ণ নিয়ম উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ কাৰণে যিবিলাক এইবাৰ নতুনকৈ হ'ব তো আই হোপ তোমালোকে সকলোখিনি কথা ভালদৰে বুজি পালা চ' এই ভিডিঅ'টো তোমালোকে তোমালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিবা যাতে সেইসকলে এই নিয়মখিনিৰ বিষয়ে ভালদৰে বুজি পায় চ' তেতিয়াহ'লে মই নেক্সট এটা নতুন ভিডিঅ'ত আকৌ লগ পাম গুড বাই